মাধুৰিমা আগবঢ়াইছে সানফ্রেজ ডেৰি হোৱাইটনাৰ স্কেল্প প্লাস শ্যাম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সাইকেল পিয়ৰ আগৰবট্টি নমস্কার বৃহস্পতিবাৰৰ বিশেষ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে সোশিয়াল এক্টিভিষ্ট ডক্টৰ সুনিতা সাংককটি আৰু চাইল্ড ট্ৰাফিকিং লগতে উইমেন ট্ৰাফিকিং সম্পৰ্কে আজি বহুত কথা তেওঁৰ হৈতে আমি পাতিম এই বিষয়ে যদি আপোনালোকে কিবা জানিবলৈ বিচাৰিছে তেনেহলে একেবাৰে দেৰি নকৰিব সোনকালে আমালৈ ডায়েল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ বাইদেউ অনুষ্ঠানটিলে আপোনাক স্বাগতম জনাইছো আৰু আপোনালোকে চাইল্ড ট্ৰাফিকিং লগতে উইমেন ট্ৰাফিকিঙত বহুতো কাম কৰি আছে এই দিশটোত বহুতো কথা জানিবলগীয়া আছে প্ৰথমতে আপোনাক জানিবলৈ বিচাৰিম যিটো উইমেন ট্ৰাফিকিং ফৰ প্ৰস্টিটিউশ্যন গতিকে সেই ক্ষেত্ৰত যিবিলাক আমাৰ ট্ৰাফিকিংবিলাক হয় সেইবিলাক কেনেকুৱা কেনেকুৱা ধৰণৰ হয় ট্ৰেফিকিং যেতিয়া হয় ফৰ প্ৰষ্টিটিউশ্যন মানে ট্ৰেফিকিং বুলি ক'লে আচলতে যে আমি বুজোঁ যে যিজনে কোনোবা ছোৱালীক যদি তেওঁৰ ইচ্ছাৰ বিৰুদ্ধে ফুচুলাই বেলেগ এঠাইলৈ লৈ যোৱা হয় লৈ গৈ তেওঁক কামত তেওঁৰ ইচ্ছাৰ বিৰুদ্ধে কামত বল প্ৰয়োগ কৰি তেওঁক ব্যৱহাৰ কৰা হয় আৰু তাৰ লগত যে টকা পইচাৰ লেনদেন হয় সেইটোৱেই হ'ল ট্ৰেফিকিং আমি মানে সাধাৰণ চিম্পল ভাষাত আমি সেইটো বুজোঁ মানৱ সৰবৰাহ আৰু এই ক্ষেত্ৰত আমাৰ অসমৰ পৰা অতি দুখৰ কথা যে মানে প্ৰায় অসমৰ ভাৰতবৰ্ষৰ পৰা প্ৰথম পাঁচখন ৰাজ্যৰ ভিতৰত অসমখনো আছে য'ত মানৱ সৰবৰাহ বিশেষকৈ নাৰী সৰবৰাহৰ ঘটনা মানে অতি বেছি বৃহৎ পৰিমাণে নাৰী সৰবৰাহৰ ঘটনা হয় আৰু আজি কিছু বছৰৰ পৰা হৈয়ে আছে চোৱা অসমৰ পৰা ভিতৰুৱা অঞ্চলবোৰৰ পৰা ছোৱালীক লৈ যোৱা হয় বিভিন্ন ধৰণেৰে লৈ যোৱা হয় লৈ গৈ তেওঁলোকক কমাৰ্চিয়েল ছেক্স ৱৰ্কাৰ যে মানে তেনেকুৱা হিচাপে ব্যৱহাৰ কৰা হয় বেলেগ বেলেগ ধৰণৰ বেলেগ বেলেগ কাৰণত তেওঁলোকক ব্যৱহাৰ কৰা হয় যৌন দাসী বা ঘৰুৱা দাসী হিচাপে বা বেলেগ বেলেগ আছে আনকি আমাৰ আমি যিটো আমাৰ অভিজ্ঞতা হৈছে যিটো মানে চেল অফ অৰ্গেন মানৱ অংগ ব্যৱহাৰৰ ক্ষেত্ৰতো হৈছে কিন্তু মই আজি এই বিষয়ে নকওঁ যিহেতু আপুনি মোক যিটো ছেক্সৰ লগত জড়িত যিটো ট্ৰেফিকিং সেইটোৰ বিষয়ে সুধিছে গতিকে ছেক্সৰ লগত জড়িত যিটো মানে ট্ৰেফিকিং হয় সেই ক্ষেত্ৰত মই ক'ম যে ছোৱালী আমাৰ অসমৰ ছোৱালীবিলাকক বিশেষকৈ বম্বে বা শিলিগুৰি আৰু ইফালে নাগালেণ্ডৰ ডিমাপুৰ এইফালেও লৈ যোৱা হয় লৈ গৈ তেওঁলোকক ছেক্স ৱৰ্কাৰ হিচাপে ব্যৱহাৰ কৰা হয় আৰু এই ক্ষেত্ৰত বিভিন্ন কাৰণৰ ভিতৰত এটা কাৰণ এইটোও হ'ব পাৰে নেকি যে আৰ্থিক দুৰৱস্থাৰ কাৰণে তেওঁলোকক তেনেকৈ পৰিয়ালে পঠিয়াই দিয়ে হয় এইটো শুদ্ধ ৰেখা মানে আৰ্থিক দুৰৱস্থা এটা ইট ইজ নট দ্য ছ'ল কজ বাট ইট ইজ ওৱান অফ দ্য কজেজ কিন্তু এইটোও হয় যে পৰিয়ালে পঠিয়াই দিয়াটো সত্য হয় নোহোৱাও নহয় কিন্তু আৰ্থিক দুৰৱস্থাৰ লগতে বহুত কাৰণ আছে আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ কাৰণ জড়িত যেনেকে এতিয়া মানে আমি দেখা পাইছোঁ যিটো ৰিম'টনেছ আমাৰ গাঁও ভূঁই যিবিলাক আছে এতিয়াও ভালদৰে কমিউনিকেশ্যনৰ ফালৰ পৰা বহুত পিছপৰি আছে আমি বিশেষকৈ আমি কাম কৰি আছোঁ কিছুমান অতি ভিতৰুৱা অঞ্চলত বাক্সা জিলাৰ ওদালগুৰি জিলাৰ যিবিলাক ভিতৰুৱা গাঁও মানে ভূটান সীমান্তৰ সেই গাঁওবিলাকতো আমি কাম কৰি আছোঁ আমি দেখা পাইছোঁ যে ৰিম'টনেছ আৰু অজ্ঞতা এটা কাৰণ আৰু আমাৰ ছোৱালীবিলাকৰ তেওঁলোকে ভাবে যে মানে যিহেতু এটা ইলিটাৰেচি বা স্কুল ড্ৰপ আউট ঘৰতে এনেই আছে গতিকে আমি ওলাই যাওঁ ঠিক তেনেকুৱা ধৰণৰ আৰ্থিক দুৰৱস্থাটো হয়েই আৰু ইয়াৰ লগতে আৰু দুটা কথা মানে আমি মানে ক'ব লাগিব যে বৰ্তমান যিটো ট্ৰেণ্ড যে ফেচিনেশ্যন টুৱাৰ্ডছ এ গ্লিটাৰিং লাইফ সেইটোৰ প্ৰতি মানে সিহঁতে বাহিৰৰ জগতখনৰ প্ৰতি খুব আকৃষ্ট হয় সেইকাৰণে বহুত ছোৱালীয়ে নিজেই যাব খোজে কিশোৰী যুৱতী তেওঁলোকে নিজেই যাব খোজে আৰু তাৰোপৰি আৰু এটা হ'ল যে সেই ক্ষেত্ৰত আমি যদি একেবাৰে সম্পূৰ্ণ মানে এটা নিৰক্ষ নিৰপেক্ষ দৃষ্টিভংগীৰে চাওঁ যে আজি
মোৰ ছোৱালীজনী বা মোৰ ভগ্নী বা আমাৰ যিকোনো এটা মধ্যবিত্ত পৰিয়ালৰ ছোৱালী এজনীয়ে যেতিয়া বাহিৰলৈ পঢ়িবলৈ যায় আমি অভিভাৱকে অতি আনন্দেৰে পঠিয়াওঁ বা ছোৱালীজনী বাহিৰত পঢ়িবলৈ গ'ল চাকৰি এটা কৰিব এষ্টাব্লিছ হ'ব ঠিক তেনেকুৱা ধৰণেৰে আমি অভিভাৱকবিলাকে ভাবোঁ ঠিক তেনেকৈ এই যিটো সপোন দেখা যে আমাৰ যিখিনি অতি দৰিদ্ৰ বা নিৰক্ষৰ তেওঁলোকৰোতো এটা সপোন আছে গতিকে এই যিবিলাক কিশোৰী বা যিবিলাক যুৱতী বাহিৰলৈ যায় তেওঁলোকে এটা সপোন লৈ যায় যে আমাৰ গাঁৱত একো নাই আমি কি কৰিম ইয়াত থাকি আমাৰতো ইয়াতে একোৱেই আমি সুবিধা নাপাওঁ দুটা পইচাও আমি উপাৰ্জন কৰিব নোৱাৰোঁ গতিকে আমি যেতিয়া যাম বাহিৰত যাম কিবা এটা চাকৰি কৰিম পইচা উপাৰ্জন কৰিম গতিকে আমি বেলেগে যেনেকৈ আছে ঠিক তেনেকৈও আমিও থাকিম গতিকে সেই এটা সপোন লৈ পেলাই যায় তেওঁলোকে গতিকে এইবিলাক কাৰণত তেওঁ মানে ট্ৰেফিকিং হয় কিন্তু তেওঁলোকে এইটো উপলব্ধি নকৰে যে তেওঁলোকে আল্টিমেটলি গৈ পেলাই মানৱ সৰবৰাহৰ চিকাৰ হ'ব লাগিব গতিকে তেওঁলোকে ঠিক তেনেকুৱা ধৰণেৰে বাহিৰলৈ যায় গতিকে এই যে ট্ৰেফিকিং যিটো কৰা হয় নিশ্চয় বিভিন্ন ব্যক্তি ইয়াতে জড়িত হৈ থাকে তেওঁলোকক নিয়াত বা তেওঁলোকৰ তেনেকৈ ভুল কিবা এটা দিশ দেখুৱাই পেলাই আপোনালোকে গ'লে তেনেকুৱা কিবা টেকন'লজিকেলি আজিকালি ইনকাম চ'ৰ্চটোৰ কথা আপুনি উল্লেখ কৰিলে গতিকে সেই ক্ষেত্ৰত নিশ্চয় বিভিন্ন তেনেকুৱা অৰ্গেনাইজেশ্যন বা বিভিন্ন তেনেকুৱা ব্যক্তিবিলাক জড়িত হৈ থাকে যোনে এনেকৈ ট্ৰেফিকিং কৰি লৈ যায় গতিকে কেনেকুৱা কেনেকুৱা টেকনিকত লৈ যোৱা হয় মানে প্ৰথম এটা কথা হ'ল যে যেতিয়া ট্ৰেফিকিং হয় ট্ৰেফিকিং কোনো আননোন মানুহে নকৰে এইটো আটাইতকৈ দুখৰ কথা যে ট্ৰেফিকিং যেতিয়া এজনী ছোৱালী যেতিয়া মানৱ মানে সৰবৰাহৰ চিকাৰ হয় সেই ছোৱালীজনীক কিয়নো বাহিৰা মানুহে প্ৰথমতে বাহিৰা মানুহে তাইৰ ওচৰ চাপিব নোৱাৰে গতিকে ট্ৰেফিকিং হয় সদায় থ্ৰু চাম নন পাৰ্চনছ এইখিনিতে আমি নিশ্চয় উল্লেখ কৰিব লাগিব কেইদিনমান আগতে ঘটনা এটা ঘটিছিলে আদিশ্ৰী নামৰ ছোৱালীজনীৰ কথা কাম কৰা বন কৰা যিজনী মহিলা আছিলে তেওঁ তেনেকৈ লৈ গৈছিলে গতিকে তেনেকুৱা ধৰণৰ ঘটনাও জড়িত হৈ থাকে হয় মানে ঠিক আদিশ্ৰীৰ ঘটনাটো অকণমান বেলেগ কিন্তু যিহেতু আমি গাঁও অঞ্চলত আমি বেছিকৈ আমাৰ অভিজ্ঞতা হৈছে গতিকে আমাৰ আমি দেখা পাওঁ যে কোনোবা সম্পৰ্কীয় মাহী পেহী বা কোনোবা সম্পৰ্কীয় দাদা মামা খুৰা এনেকুৱা মানুহ আছে যোনে লৈ যায় লৈ গৈ মানে ক'লে যে তোক ওলাবি আমি মই ভাল চাকৰি এটা দিম দিল্লীত তোৰ কাৰণে এটা চাকৰি ঠিক কৰিছোঁ ঠিক তেনেকুৱা ধৰণে লৈ যায় যে চাকৰি দিম বুলি ফুচলাই লৈ যায় কিন্তু সেই মানুহজনৰ লগত এটা দীঘল চেইন এটা জড়িত হৈ থাকে সেই মানুহজনে বেলেগ কাৰোবাক ছোৱালীজনী বিক্ৰী কৰিব সেই আকৌ সেই কোনোবাজনে তৃতীয় মানুহজনে আকৌ কাৰোবাক বিক্ৰী কৰিব আল্টিমেটলি গৈ পেলাই ঠিক তেনেকৈ এটা এটা দীঘল এটা চেইনৰ জৰিয়তে ছোৱালীজনী মানৱ সৰবৰাহৰ চিকাৰ হয় আৰু যদি ৰেচিঅ'টো যদি আমি চাবলৈ পাওঁ আপোনালোকৰ অৰ্গেনাইজেশ্যনে যোৱা 8 বছৰ ধৰি এই ক্ষেত্ৰত জড়িত হৈ আছে বিভিন্ন ধৰণৰ কাম কৰিছে গতিকে যদি আমি ৰেচিঅ'টো যদি চাবলৈ যাওঁ তেনেহ'লে কেনেকুৱা অসমৰ পৰা কিমান কোন কোন ঠাইৰ পৰা কিমান কিমান তেনেকৈ ছোৱালী বা মহিলা বা নাৰী ট্ৰেফিকিং হৈ আছে ৰেখা এইটো খুব জটিল প্ৰশ্ন এইটো জটিল প্ৰশ্ন কিয় মানে ইয়াৰ এই যে ট্ৰেফিকিং মানে গোটেই ট্ৰেফিকিং ছিষ্টেমটো ইমান বেছি কমপ্লিকেটেড ইয়াৰ ভিতৰত সোমাই নগ'লে উপলব্ধি কৰিব নোৱাৰি কাৰণ আটাইতকৈ ডাঙৰ কথাটো হ'ল যে ট্ৰেফিকিঙৰ কোনো ডাটা নাই আজিলৈকে কোনো ডাটা নাই এতিয়া ট্ৰেফিকিঙৰ ওপৰত বহুত আলোচনা হৈছে গৱেষণা হৈছে বা কাম কৰিছে বহুতে কিন্তু ট্ৰেফিকিঙৰ ডাটা মানে কিমান আজিৰ দিনত অসমৰ পৰা কিমান ছোৱালী নাৰী সৰবৰাহৰ চিকাৰ হৈছে এই কথাটো যিয়েই নকওক কিয় মই কিন্তু চেলেঞ্জ কৰিবৰ কাৰণে মই সাজু আছোঁ এইকাৰণে যে যিমান বেছি ট্ৰেফিকিং হয় তাৰ বেছিভাগে ৰেকৰ্ড নহয় কাৰণ প্ৰথম কথা হ'ল পুলিচত যিটো স্থানীয় থানাত এই কেছটো ৰেজিষ্টাৰ হ'ব লাগিব কিন্তু কেছবিলাক কেছটো পৰাপক্ষত কি হয় যিবিলাক অভিভাৱক দুখীয়া বা গাঁৱলীয়া অভিভাৱক তেওঁলোকে থানালৈ নাযায় গতিকে এই কেছবিলাক ৰেজিষ্টাৰ নহয় আৰু তেওঁলোকে নিজেই উপলব্ধি নকৰে যে তেওঁৰ ছোৱালীজনী ট্ৰেফিকিং হৈছে যেনিবা তিনি বছৰ ছোৱালীজনী ঘৰলৈ ঘূৰি অহা নাই তেওঁলোকে ভাবি আছে যে ছোৱালীজনী আহিব আৰু কেতিয়াবা কি হয় তেওঁলোকে কয় আহিব আছে ক'ত আছে বোলে দিল্লীত আছে কাম কৰি আছে নহয় কাম কৰি আছে ফোন কৰে নেকি কৰিছিলে আজি 1 বছৰ আগতে ঠিক তেনেকুৱা মানে হয়তো ফোন কেতিয়াবা পাইছে যেতিয়া তিনি বছৰ ফোনটো নাপায় বা যেতিয়া পইচা পঠাই থাকে এনেকৈও কয় যে পইচা পাতি পোৱা নাই তেতিয়াহে অভিভাৱকবিলাকে ভাবে যে
মোৰ ছোৱালীজনী কি হ'ল যে অ ছোৱালীজনী হেৰালে তিনি বছৰ মূৰত গৈ এনেকুৱা আমি পাইছোঁ আমাক পুলিচৰ ইনফৰ্মেশ্যন মতে তিনি বছৰ মূৰত চাৰি বছৰ মূৰত অভিভাৱকে গৈ কৈছে যে আমাৰ ছোৱালীজনী আজি চাৰি বছৰ ধৰি অহা নাই বোলে আগতে কিয় কোৱা নাছিলে বোলে নহয় আগতেতো পইচা দি আছিল কাৰণে কোৱা নাছিলোঁ গতিকে তেনেকুৱা ধৰণৰ আৰু দ্বিতীয়তে কি হয় এই যিবিলাক যায় মানে অভিভাৱকে পুলিচত খবৰ নিদিয়ে আৰু তাৰোপৰি যে যিবিলাক ছোৱালী বাহিৰতো যিবিলাক আছে সেইবিলাকৰ কোনো মানে এনেকুৱা এটা ষ্ট্ৰং নেটৱৰ্কিং নাই যাৰ দ্বাৰা আমি ক'ব পাৰোঁ যে অমুক ঠাইত ইমান আছে অমুকত ইমান আছে হয় আমি কথা পাতিম এই বিষয়ে আৰু বহুতো কথা জানিবলগীয়া আছে কিন্তু বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতেই পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমি কথা পাতি আছোঁ ছ'চিয়েল এক্টিভিষ্ট ডক্টৰ সুনীতা চাংকুটিৰ সৈতে আহকৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি ৰেচিঅ'টোৰ কথা পাতি আছিলোঁ অসমৰ ৰেচিঅ'টো কেনেকুৱা আৰু ইয়াৰ লগতে আমি ৰাজ্যসমূহৰ কথাও পাতিব লাগিব গতিকে অসমৰ কোনখন ৰাজ্যৰ পৰা আপোনালোকে পোৱা হিচাপত ডাটাটো বেছি হয় নাৰীৰ যিটো সৰবৰাহৰ কেচেছবিলাক বেছিকৈ পাইছে নাৰী সৰবৰাহ আচলতে যিবিলাক ঠাইত আমি দেখা পাইছোঁ আমি বিশেষকৈ বাক্সা জিলাত কাম কৰি আছোঁ বাক্সা ওদালগুৰি বা লখিমপুৰ শোণিতপুৰ এইবোৰ জিলাত বেছিকৈ নাৰী সৰবৰাহৰ দেখা পাইছোঁ এইটো নহয় যে বাকী জিলাবিলাকতো হোৱা নাই কিন্তু বাকী জিলাবিলাকতো যথেষ্ট হৈছে বিশেষকৈ যিবিলাক বানপানীৰ ক্ষতিগ্ৰস্ত বা সংঘৰ্ষজড়িত বা চাহ বাগান অঞ্চল ঠিক তেনেকুৱা জনজাতীয় অঞ্চল সেইবিলাকত বেছিকৈ নাৰী সৰবৰাহৰ ঘটনা বেছিকৈ হয় বেছিকৈ দেখিবলৈ পোৱা যায় এতিয়া আহোঁ ৰেস্কিউলৈ ৰেস্কিউবিলাক কেনেকৈ কৰা হয় সেই বিষয়ে অকণমান জনাব নেকি ৰেস্কিউ কৰিবলৈ আচলতে যেতিয়া ছোৱালী মানে এই ক্ষেত্ৰত পুলিচৰ ভূমিকা বৰ বিশেষ নহয় নাই আমাৰ যিটো অভিজ্ঞতা হৈছে সেই অভিজ্ঞতাৰ আমি দেখিছোঁ যে যিবিলাক ছোৱালী কিছুমান স্থানীয় সংগঠন আছে বা সচেতন সমাজ সচেতন ব্যক্তি আছে যেতিয়া তেওঁলোকে গম পায় ছোৱালী কোনোবা গৈছে বাহিৰলৈ তেতিয়া ৰাস্তাৰ পৰাই তেওঁলোকক ৰে'লৰ পৰাই বা জোৰে তেনেকৈ তেওঁলোকক মানে পুলিচৰ সহায়ত পুলিচক খবৰ দিয়ে বা ৰে'লৱে পুলিচৰ বা স্থানীয় থানাৰ সহায়ত খবৰ দি ছোৱালীবিলাকক লৈ অনা হয় আৰু যিবিলাক অলৰেডি বাহিৰলৈ গৈছে বা বাহিৰত আছে সেইবোৰ যেনেকৈ এতিয়া বম্বে মুম্বাই পুলিচত মুম্বাই কেতিয়াবা আপোনালোকে আপুনি নিশ্চয় জানে এইবোৰ দিয়েই থাকে পেপাৰত খবৰ কাগজত বা নিউজত দি থাকে যে কেতিয়াবা যিবিলাক আমাৰ এই পতিতা লয় বুলি যিবিলাক কোৱা হয় তেনেকুৱাবিলাকত কেতিয়াবা তেওঁলোকে ৰেড কৰি পেলাই ছোৱালী পায় যেতিয়া গম পালে তেতিয়া তেওঁলোকক আকৌ কিছুমান নাৰী গৃহ বা ৰিহেবিলিটেশ্যন হোম আছে তালৈ পঠিয়াই দিয়ে তেতিয়া যে গম পালে তেওঁলোকে যে এইকেইজনী ছোৱালী অসমৰ ছোৱালী গতিকে এটা তেতিয়া তেওঁলোকে এটা প্ৰচেছৰ যোগেদি মানে যিবিলাক এন জি অ' এইবোৰ ক্ষেত্ৰত কাম কৰি আছে তেনেকুৱা এন জি অ'ৰ লগত যোগাযোগ কৰে আমাৰ অসমৰ পুলিচৰ লগত যোগাযোগ কৰে কৰি তেওঁলোকে ছোৱালী ৰেস্কিউ কৰি পঠিয়াই দিয়ে আৰু কেতিয়াবা কিছুমান ক্ষেত্ৰত কিছুমান আমাৰ এন জি অ' আছে যিসমূহ এন জি অ' যেনেকৈ ইয়াত আমি কেতিয়াবা তেনেকুৱা গম পাইছোঁ যে মানৱ সৰবৰাহ হৈছে তেতিয়া আমি এই ক্ষেত্ৰত আমি নিজে স্থানীয় পুলিচৰ সহযোগত বা স্থানীয় লোকৰ সহযোগত আমি ৰেস্কিউ কৰোঁ আমি কথা পাতিম এই বিষয়ে আৰু ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' হয় নমস্কাৰ কোনে কৈছে হয় কওক আমি শুনি আছোঁ ক'ব ক'ত গৈছে আপুনি গম পায় নেকি হয় ক'ত গৈছে তেওঁ বোম্বেত গৈছে কিবা গাখীৰৰ কিবা কাম কৰিব গৈছে আৰু তেওঁ জড়িত হৈ থকা গাখীৰৰ তেনেকুৱা কোম্পানী কিবা তেনেকুৱা কোম্পানীৰ নাম আপুনি জানে হেল্ল'
সংযোগ বিচ্ছিন্ন হৈছে গটিকে তেও যদি কিবা বিপদত সমস্যাত পৰে তেনে হলে কি কৰিব লাগিব সেই বিষয়ে তেও জানিবলৈ বিচাৰিছে আমি অৱশ্যে দাদাৰ কথা কৈছে গটিকে আমি মানে মহিলাৰ হেৰিতে কৰো মই ভাবো যে তেও যদি এবাৰ পুলিচৰ লগত যোগাযোগ কৰে এই ক্ষেত্ৰত কিন্তু মোৰ আমাৰ আমি আগতে বহুত আমাৰ অভিজ্ঞতা হৈছে এনেকে যেতিয়া কোনোবা ছোৱালী এখেতে কোৱাৰ দৰে মানে যেনিবা ছোৱালী ল'ৰা কোনোবা ককায়েক বা কোনোবা সম্পৰ্কীয় মানুহ আমাৰ যোগাযোগ কৰিছে কৰি তেতিয়া আমি পুলিচৰ তেওঁলোকক উপদেশ দিওঁ যে বা আমি নিজেও জড়িত হৈছোঁ পুলিচৰ লগত মানে যোগাযোগ স্থানীয় পুলিচৰ লগত প্ৰথমতে যোগাযোগ কৰি ল'ব আৰু চি আই ডিয়ে কিন্তু এই ক্ষেত্ৰতো এটা ভূমিকা লয় গতিকে স্থানীয় পুলিচৰ যোগেদি তেওঁলোকে যদি চি আই ডিৰ লগত যোগাযোগ কৰে তে স্থানীয় পুলিচৰ যোগেদি হ'লে ভাল হয় ডাইৰেক্টলি হোৱাতকৈ তেতিয়া ল'ৰাজনে য'ৰ পৰা ফোন কৰিছে কেতিয়াবা এই ফোন নম্বৰটো দিলে চি আই ডিয়ে এই ফোন কলৰ মানে ওলাব পাৰিব ডিটেইলছ ওলাব পাৰিব ঠিক তেনেকৈ তেওঁ ক'ত আছে তাৰ সংসূত্ৰ ওলাব পাৰিব গতিকে মই তেখেতক মানে উপদেশ দিওঁ যে মানে যাকে যদি এনেকুৱা হৈছে যে তেখেতসকলৰ সন্দেহ হৈছে যে ল'ৰাজনৰ কিবা বিপদত আছে বা তেওঁ ল'ৰাও ট্ৰেফিকিং হয় এইটো নহয় যে ছোৱালীয়ে হয় যদি কিবা তেওঁ ট্ৰেফিকিঙৰ চিকাৰ হৈছে তেতিয়াহ'লে তেওঁ ইমিডিয়েটলি স্থানীয় পুলিচৰ লগত যোগাযোগ কৰক আৰু কৰি তাৰপিছত সেই পুলিচৰ যোগেদি তেওঁলোকে চি আই ডিৰ লগত এবাৰ যোগাযোগ কৰিলে ভাল হ'ব আৰু চি আই ডি এই ক্ষেত্ৰত কিন্তু সহায় কৰিব বুলি মই বিশ্বাস গতিকে তেনেকুৱা হ'লে পুলিচৰ ওচৰৰ চাপাটো দৰকাৰ কাৰণ যিহেতু এতিয়া ইয়াৰ পৰাই ডাইৰেক্টলি বম্বেত ক'ত আছে বা কেনেকৈ আছে বা তেওঁ ক'ত চাকৰি কৰি আছে তাৰ লগত সম্পৰ্ক কৰিবলৈ দিগদাৰি হ'ব গতিকে এই ক্ষেত্ৰত অলপ পুলিচৰ সহায় ল'লে ভাল হ'ব নিশ্চয় আৰু এতিয়া আহোঁ আমি ৰেস্কিউৰ কথা পাতিলোঁ তাৰ পিছৰ যিটো পৰ্যায় হয় সেয়া আটাইতকৈ গুৰুত্বপূৰ্ণ পৰ্যায় হয় পুনৰ সংস্থাপন বা পৰিয়ালক গোটাই দিয়াৰ পিছত সামাজিকভাৱে তেওঁক কিমান দূৰ আঁকোৱালি লোৱা যায় সেইটো সেই মহিলাগৰাকীৰ কাৰণে আটাইতকৈ ডাঙৰ প্ৰশ্ন হয় গতিকে সেই ক্ষেত্ৰত আপোনালোকে কেনেকুৱা কেনেকুৱা ধৰণৰ সহায়ৰ হাত আগবঢ়ায় তেনেকুৱা পীড়িত মহিলাসকলৰ ক্ষেত্ৰত মানে মই অকণমান তাৰ আগৰ কথা কৈ ল'ব খুজিছোঁ যেতিয়া ৰেস্কিউ হয় ৰেস্কিউ হৈ অহা ছোৱালী মানে বা যুৱতী তেওঁলোকৰ ক্ষেত্ৰত কি হয় মানে নিৰ্ভৰ কৰে কেতিয়াবা কিছুমান যিসকলে সম্পূৰ্ণৰূপে এই ব্যৱসায়ত জড়িত হৈ গৈছে প্ৰষ্টিটিউশ্যনৰ ব্যৱসায়ত সম্পূৰ্ণৰূপে জড়িত হৈ গৈছে তেওঁলোকে কিন্তু ৰেস্কিউ হৈ অহাৰ পিছতো তেওঁলোকে আৰু নিজৰ গাঁৱলৈ ঘূৰি যাব নোখোজে বা তেওঁলোকে ভাল নাপায় ইয়াৰ দুটা কাৰণ এটা হ'ল সামাজিক কাৰণ আৰু এটা হ'ল অৰ্থনৈতিক কাৰণ কাৰণ তেওঁলোকে আৰ্থিকভাৱে যথেষ্ট লাভৱান হৈ আছে তাতে আমাৰ এনেকুৱা ধৰণৰ আমি পাইছোঁ যে মুম্বাই পুলিচে পঠিয়াই দিছিলে কিন্তু তেওঁলোকে মানে পুনৰ তেওঁলোকে গুচি গ'ল আৰু আটাইতকৈ দুখৰ কথা এইটোৱেই যে মানে যিজন যি দালাল জড়িত হৈ আছিলে সেই দালালজনে আহি পেলাই আমাক পৰিচয় দিলে তেওঁ মানে স্বামী বুলি এই যুৱতীগৰাকীৰ স্বামী বুলি আৰু যুৱতীগৰাকীয়েও ক'লে তেওঁৰ মানে তেওঁৰ স্বামী মই তেওঁৰ পত্নী কিন্তু আমি ভালদৰে জানো যে তেওঁ দালাল হয় আৰু ঘটনাটোৰ বিষয়ে জানিম কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক কথা পাতি আছোঁ আজি আমি ছ'চিয়েল এক্টিভিষ্ট ডক্টৰ সুনীতা চাংকাকতিৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি ঘটনাটোৰ বিষয়ে কথা পাতি আছিলোঁ মানে এতিয়া কি হয় সেই যিগৰাকী যুৱতী তেওঁৰ আকৌ মানে তেওঁ থাকিব নোখোজিলে কাৰণ তেওঁক মানে তেওঁৰ কথাৰ পৰা আমি গম পালোঁ যে তেওঁ সেই ব্যৱসায়ত জড়িত হয় বাৰ ডান্সাৰ আৰু ছেক্স কল গাৰ্ল ইফালে প্ৰষ্টিটিউশ্যন মানে তিনিওটাতে তেওঁ জড়িত হৈ আছে গতিকে তেওঁ যথেষ্ট টকা উপাৰ্জন কৰে গতিকে যেতিয়া ইমান টকা উপাৰ্জন কৰে নিজৰ গাঁওখন পিছপৰা গাঁওখনত আহি ইয়াত কি কৰিব বা টকা মানে উপাৰ্জন কেনেকৈ কৰিব গতিকে এই ক্ষেত্ৰত মই কওঁ যে পুনৰ সংস্থাপনৰ কথা যদি আমি চিন্তা কৰোঁ এই যুৱতীসকলক যাতে তেওঁলোকে নিজে উপাৰ্জন কৰি খাব পাৰে তেনেকুৱা এটা ব্যৱস্থা কৰিলেহে এই আমাৰ যে এই ট্ৰেফিকিংটো কমিব ট্ৰেফিকিং মানে কি এইটো ইচ্ছাকৃত অনিচ্ছাকৃতও হয় গতিকে তেওঁলোকে যাওঁতে অনিচ্ছাকৃত হ'ল কিন্তু তাত যেতিয়া এবাৰ টকা পইচা উপাৰ্জন কৰাৰ সোৱাদটো পালে তেওঁলোকে আৰু মানে ঘূৰি আহিব নোখোজে এতিয়া আমাৰ ইয়াত এটা আমি চেষ্টা কৰিব লাগে যাতে তেওঁলোকক আমি কিদৰে তেওঁলোকক আমি উপযুক্ত ধৰণেৰে তেওঁলোকক আমি ইনকাম জেনেৰেটিং এক্টিভিটি আমাৰ বহুত আছে
বহুত ধৰণৰ কাম কৰিব লগা আছে পৰম্পৰাগত আমাৰ বৃত্তি মহিলাসকলৰ বাবে বহুত আছে এই তেনেকুৱা ধৰণৰ কামত জড়িত বা আজিকালি বহুত মানে শ্বপিং মল চল এইবিলাকো হৈছে বা আমাৰ বহুত ধৰণৰ হস্পিটেলিটি ক্ষেত্ৰতো হওক বা নানান ধৰণৰ ক্ষেত্ৰত তেওঁলোকক আমি মানে স্কিল ডেভেলপমেণ্টটো আমি কৰিব লাগিব আৰু তেওঁলোকক আমি যাতে স্কিল ডেভেলপমেণ্টৰ জৰিয়তে লগতে এখন এটা মাৰ্কেটিঙৰ জৰিয়তে মানে তেওঁলোকৰ যিখিনি প্ৰডাক্ট হ'ব সেইখিনিৰ জৰিয়তে আমি যদি তেওঁলোকক এটা আগুৱাই নিব পাৰোঁ তেতিয়াহে এই ট্ৰেফিকিংটো মানে এইটো সম্পূৰ্ণৰূপে আৰ্থিক এই ক্ষেত্ৰত মানে তেওঁলোকৰ পুনৰ সংস্থাপনটোৰ এই ক্ষেত্ৰত এটা ডাঙৰ মানে গুৰুত্বপূৰ্ণ মানে সম্পৰ্ক আছে নিশ্চয় এতিয়া আমি নিশ্চয় এই বিষয়টো নহ'বৰ কাৰণে বা এনেকুৱা ধৰণৰ ঘটনা নঘটিবৰ বাবে আমি প্ৰত্যেকেই অভিভাৱকসকলেও নিজৰ ঘৰৰ পৰাই সজাগ হোৱাৰ প্ৰয়োজন হয় এই ক্ষেত্ৰত সজাগতা কিদৰে পিতৃ মাতৃয়ে বা অভিভাৱকসকলে ল'ব পাৰে এই ক্ষেত্ৰত আমি পিতৃ মাতৃ সজাগ কৰিব লাগিব যেনেকৈ আমাৰ এন জি অ'বিলাকৰো এটা ভূমিকা আছে আৰু লগতে চৰকাৰেও কিছুমান মানে হৰ্ডিং যেনেকৈ এতিয়া আমাৰ বেমাৰ আজাৰ ডেংগু বা মেলেৰিয়া এইবিলাকৰ কাৰণে যথেষ্ট প্ৰচাৰ কৰা হয় কিন্তু মানৱ সৰবৰাহৰ ক্ষেত্ৰতো প্ৰচাৰৰ প্ৰয়োজন আছে যথেষ্ট প্ৰয়োজন কাৰণ যেতিয়ালৈকে সচেতনতা আমাৰ সচেতনতাৰ অভাৱতেই এইবিলাক কাৰণ হয় সচেতনতাটো হ'বই লাগিব মানে পিতৃ মাতৃ বা সমাজখন সচেতন হ'বই লাগিব শিক্ষাটো বাধ্যতামূলক কৰিলেই নহ'ব মানে শিক্ষাটো এটা ইণ্টাৰেষ্টিং কৰিব লাগিব যাতে স্কুল ড্ৰপ আউট নহয় ছোৱালীবিলাকে পঢ়িবলৈ গৈ ড্ৰপ আউট নহয় পঢ়া শুনা কৰে পঢ়া শুনাত যাতে তেওঁলোক ব্যস্ত হৈ যায় আৰু আমাৰ যিটো শিক্ষা এই শিক্ষাটো মানে এটা কাৰিকৰী মানে বৃত্তিমূলক শিক্ষা হ'লে ছোৱালীবিলাকে যাতে তেওঁলোকে মানে কিবা বৃত্তিমূলক কাম কৰিব পাৰে উপাৰ্জন কৰিব পাৰে তেতিয়া তেওঁলোকে বাহিৰলৈ যাব পইচা ঘটিবৰ কাৰণে যাবলৈ তেওঁলোক আকৰ্ষিত নহ'ব গতিকে এই ক্ষেত্ৰত মই ভাবোঁ আমাৰ এন জি অ' বা সমাজখন আৰু চৰকাৰ লগতে আমাৰ যিবিলাক সমাজ সচেতন ব্যক্তি আছে বহুত আছে বহুতে কৰিব খোজে কিবা কিন্তু কৰিব নোৱাৰে তেওঁলোকো আগবাঢ়ি আহিলে ভাল হয় সকলোৱে মিলি আমাৰ সকলোৰে প্ৰচেষ্টাত আমি নিশ্চয় পাৰিম মানে আমি অন্তত হিউমেন ট্ৰেফিক মানে যিটো গাৰ্লছ ট্ৰেফিকিং সম্পূৰ্ণৰূপে বন্ধ কৰিব নোৱাৰিলেও অন্তত কিছু আমি কণ্ট্ৰল কৰিব পাৰিম আৰু এটা কথা কি যে এই ক্ষেত্ৰত আমাৰ থানাবিলাকক সচেতন কৰি দিয়াৰ দৰকাৰ যাতে থানাৰ সেই অঞ্চলত তেওঁলোকৰ প্ৰত্যেকখন থানাৰ অন্তৰ্গত গাঁওবিলাকত কোন ছোৱালী ক'লৈ গৈছে এইটো যাতে ৰেকৰ্ড তেওঁলোকে মেইনটেইন কৰে থানা বা প্ৰশাসন বা পুলিচ বা পঞ্চায়ত বা যিয়ে নহওক স্থানীয় প্ৰশাসন যাতে এই এটাৰ আমি এইটোৰ কাৰণে সদায় জোৰ দি আহিছোঁ এইটো যাতে ৰেকৰ্ড মেইনটেইন হয় যে এটা যে বাহিৰলৈ কোন গৈছে কিয় গৈছে কি কাম কৰিব গৈছে ক'ত থাকিব বা যি এটা এড্ৰেছ সেইখিনি যাতে এই ক্ষেত্ৰত আপোনালোকৰ আসাম চেণ্টাৰ ফৰ ৰুৰেল ডেভেলপমেণ্টে কেনেকুৱা কেনেকুৱা ধৰণৰ কাম হাতত লৈছে আৰু ফিউচাৰ কি কি প্লেন কৰি থৈছে আমি বিশেষকৈ আমি যিটো এৱেৰনেছ জেনেৰেশ্যন আৰু চেন্সিটাইজেশ্যন এইটোৰ ওপৰত গুৰুত্ব দিছোঁ আৰু যিবিলাক গাঁৱত এনেকুৱা ধৰণৰ বেছিকৈ দেখা পাওঁ নাৰী সৰবৰাহৰ সেইবিলাকত আমি স্থানীয় প্ৰশাসন বা পুলিচ আৰু লগতে যিবিলাক স্থানীয় সংগঠন আছে লোকেল সংগঠন ছাত্ৰ সংগঠন বা মহিলা সংগঠন তেওঁলোককো সচেতন কৰিবৰ কাৰণে তেওঁলোকৰ যোগেদি আমি যাতে খবৰ পাই থাকোঁ ক'ত কি হৈ আছে সেইটোৰ ওপৰত আমি তেনেকুৱা ধৰণে কাম কৰিছোঁ আৰু লগতে আমাৰ এটা ৰিহেবিলিটেশ্যন চেণ্টাৰ পুনৰ এটা সংস্থাপন চেণ্টাৰ আছে তাত আমি আমাৰ কিছুমান বৃত্তিমূলক প্ৰশিক্ষণ আমি দিওঁ মানে যিবিলাক ছোৱালী ট্ৰেফিক ভিক্টিমছ এণ্ড ভালনাৰেবল যিবিলাক যাবলৈ ওলাইছে বা যোৱাৰ সম্ভাৱনাত আছে তেওঁলোকক আমি দুখীয়া যিবিলাক তেনেকুৱা বহুত পিছপৰা ভিতৰুৱা গাঁৱৰ তেওঁলোকক আমি কিছুমান প্ৰশিক্ষণ দিওঁ শালৰ বা বিউটি পাৰ্লাৰৰ ছোৱালীবিলাকে খুব ভাল পায় তেওঁলোকে আৰু আগ্ৰহো কৰে প্ৰকাশ কৰে বিউটি পাৰ্লাৰৰ তাৰপিছতে চিলাই আৰু যেনেকৈ মৰাপাত বা তেনেকুৱা ধৰণৰ কিছুমান কাম হাতৰ কাম বিদ্যাৰ কাৰণে আৰু লাহে লাহে আমি এতিয়া বেলেগৰ লগতো অন্য অনুষ্ঠানৰ লগত যোগাযোগ কৰি যিটো নাৰ্ছিং বা হস্পিটেলিটি সেইবিলাকো আমি মানে কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ যাতে তেওঁলোকে এইবোৰ কৰি তেওঁলোকে নিজৰ ঘৰলৈ গৈ উপাৰ্জন কৰি বাহিৰলৈ যোৱাৰ মানে যিটো প্ৰয়াস সেইটো নকৰি উপাৰ্জন কিবা এটা কৰি তেওঁলোকে
মানে চলিব পাৰে আৰ্থিকভাৱে সবল হ'ব পাৰে নিশ্চয় হয় হাতত সময় নাই আপুনি অনুষ্ঠানটিলে আহিলে বহুখিনি কথা জনালে লগতে আপোনালোকৰ এনজিওয়ে এই ক্ষেত্ৰত বহুত কাম কৰি আছে আৰু ভৱিষ্যতেও বহুত পৰিকল্পনা লৈছে নিশ্চয় কৈ গটিকে তাৰ বাবে আমাৰ ফালৰ পৰা বহুত শুভেচ্ছা জনাইছো অনুষ্ঠানটিলে অহাৰ বাবে ধন্যবাদ জনাইছো প্ৰিয় দৰ্শক এয়া আছিল আজিৰ অতিথি সোশিয়াল এক্টিভিষ্ট ডক্টৰ সুনিতা সাংকাকোটি তেওঁক লগ পাই আপোনালোকেও বহুতো কথা এই ক্ষেত্ৰত জানিলে বুলি আশা ৰাখিছোঁ আৰু লগতে নিশ্চয়কৈ আজিৰ পৰা আপোনালোকেও সজাগ হ'ব বুলি কামনা কৰিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে সামৰণি মাৰিছোঁ কাইলৈ একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্ৰেজ ডেৰী হোৱাইটনাৰ স্কেল প্লাছ শ্যাম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টি।